আজি বাংলাদেশত 8 শতাংশ হিন্দু আছে তেনেকে অসমৰো বহুত জিলা আছে যত হিন্দুৰ সংখ্যা একেবাৰে কম সেই জিলাসমূহত আজি আমাৰ মানুহখিনি অকণমান বাছি আছে এটো কাৰণে যে তেওঁ এতিয়াও চৰকাৰখনৰ প্ৰতি ভয় বা এটা আইনৰ প্ৰতি তেওঁলোকৰ ভয় আছে অসমীয়া মানুহে যদি একেলগে নাথাকে বা যিখিনি মানুহে এটা নিজৰ সংস্কৃতিক বিশ্বাস কৰে তেওঁলোক একেলগে নাথাকে তেতিয়ালে অসমৰো পৰিবেশ আমি কিমান দিন ধৰি ৰাখিব পাৰিম সি আমাৰ বাবে চিন্তাৰ বিষয় সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ যে যাতে আমাৰ ল'ৰা ছোৱালীক আমি সত্ৰ সংস্কৃতিৰ প্ৰতি এটা নিষ্ঠাবান যুৱক হিচাপে গঢ়ি তুলিব পাৰোঁ আৰু বিপদৰ সময়তো যাতে জাতিটোৱে একতাৰ মাজত থাকিব পাৰে আজি বাংলাদেশত 8 শতাংশ হিন্দু আছে তেনেকে অসমৰো বহুত জিলা আছে যত হিন্দুৰ সংখ্যা একেবাৰে কম সেই জিলাসমূহত আজি আমাৰ মানুহখিনি অকণমান বাছি আছে এইটো কাৰণে যে তেওঁ এতিয়াও চৰকাৰখনৰ প্ৰতি ভয় বা এটা আইনৰ প্ৰতি তেওঁলোকৰ ভয় আছে অসমীয়া মানুহে যদি একেলগে নাথাকে বা যিখিনি মানুহে এটা নিজৰ সংস্কৃতিক বিশ্বাস কৰে তেওঁলোক একেলগে নাথাকে তেতিয়ালে অসমৰো পৰিবেশ আমি কিমান দিন ধৰি ৰাখিব পাৰিম সি আমাৰ বাবে চিন্তাৰ বিষয় সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ যে যাতে আমাৰ ল'ৰা ছোৱালীক আমি সত্ৰ সংস্কৃতিৰ প্ৰতি এটা নিষ্ঠাবান যুৱক হিচাপে গঢ়ি তুলিব পাৰোঁ আৰু বিপদৰ সময়তো যাতে জাতিটোৱে একতাৰ মাজত থাকিব পাৰে আজি বাংলাদেশত 8 শতাংশ হিন্দু আছে তেনেকে অসমৰো বহুত জিলা আছে য'ত হিন্দুৰ সংখ্যা একেবাৰে কম সেই জিলাসমূহত আজি আমাৰ মানুহখিনি অকণমান বাছি আছে এইটো কাৰণে যে তেওঁ এতিয়াও চৰকাৰখনৰ প্ৰতি ভয় বা এটা আইনৰ প্ৰতি তেওঁলোকৰ ভয় আছে অসমীয়া মানুহে যদি একেলগে নাথাকে বা যিখিনি মানুহে এটা নিজৰ সংস্কৃতিক বিশ্বাস কৰে তেওঁলোক একেলগে নাথাকে তেতিয়ালে অসমৰো পৰিবেশ আমি কিমান দিন ধৰি ৰাখিব পাৰিম সি আমাৰ বাবে চিন্তাৰ বিষয় সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ যে যাতে আমাৰ ল'ৰা ছোৱালীক আমি সত্ৰ সংস্কৃতিৰ প্ৰতি এটা নিষ্ঠাবান যুৱক হিচাপে গঢ়ি তুলিব পাৰোঁ আৰু বিপদৰ সময়তো যাতে জাতিটোৱে একতাৰ মাজত থাকিব পাৰে আজি বাংলাদেশত 8 শতাংশ হিন্দু আছে তেনেকে অসমৰো বহুত জিলা আছে য'ত হিন্দুৰ সংখ্যা একেবাৰে কম সেই জিলাসমূহত আজি আমাৰ মানুহখিনি অকণমান বাছি আছে এইটো কাৰণে যে তেওঁ এতিয়াও চৰকাৰখনৰ প্ৰতি ভয় বা এটা আইনৰ প্ৰতি তেওঁলোকৰ ভয় আছে অসমীয়া মানুহে যদি একেলগে নাথাকে বা যিখিনি মানুহে এটা নিজৰ সংস্কৃতিক বিশ্বাস কৰে তেওঁলোক একেলগে নাথাকে তেতিয়ালে অসমৰো পৰিবেশ আমি কিমান দিন ধৰি ৰাখিব পাৰিম সি আমাৰ বাবে চিন্তাৰ বিষয় সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ যে যাতে আমাৰ ল'ৰা ছোৱালীক আমি সত্ৰ সংস্কৃতিৰ প্ৰতি এটা নিষ্ঠাবান যুৱক হিচাপে গঢ়ি তুলিব পাৰোঁ আৰু বিপদৰ সময়তো যাতে জাতিটোৱে একতাৰ মাজত থাকিব পাৰে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।